আজি আমি আপোনালোকক লৈ যাম মেঘালয়ৰ আন এক আকৰ্ষণীয় ঠাই চেৰাপুঞ্জীলৈ। চেৰাপুঞ্জী, যাৰ স্থানীয় নাম হ'ল চহৰা। আহকচোন আমি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। শ্বিলঙৰ পৰা প্ৰায় 53 কিলোমিটাৰ নিলগত চেৰাপুঞ্জী অৱস্থিত। গোটেই ৰাস্তাতেই শুকুলা ডাৱৰে আৱৰি থাকে। ইয়াৰ প্ৰাকৃতিক পৰিৱেশ সঁচাকৈয়ে অতুলনীয়। ইয়াৰ লগতে থকা ৰাস্তাৰ কাষত জলপ্ৰপাতবোৰে আৰু অধিক আকৰ্ষণীয় কৰি তোলে। আমি আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ মাউচমাই কেভৰ ফালে। মাউচমাই কেভ হৈছে চেৰাপুঞ্জীত থকা এটা প্ৰসিদ্ধ কেভ। এই মাউচমাই কেভলৈ যাত্ৰা আমি আৰম্ভ কৰিলোঁ। বাহিৰত বৰষুণ দি আছিল আৰু ইয়াৰ শব্দ মই ভিতৰৰ পৰাই শুনিব পাৰিছিলোঁ। ভিতৰত লাইট আছিল যদিও অলপমান এন্ধাৰ আছিল আৰু ইয়াত আমি অতি সাৱধানে খোজকাঢ়িব লগা হৈছিল। ইয়াৰ ভিতৰত সোমাই একেবাৰে ভূত বাংলাত সোমোৱা যেন লাগিছিল। মাউচমাই কেভ, ছেভেন ছিষ্টাৰ ফলছ আৰু ইক' পাৰ্ক ইয়াৰ আশে পাশে থকা 3খন অতি মনোমোহা ঠাই। আমি আমাৰ যাত্ৰা ছেভেন ছিষ্টাৰ ফললৈ আৰম্ভ কৰিলোঁ। ৱাও, ইয়াতকৈ ধুনীয়া দৃশ্য আৰু কাহিনীও দেখা নাছিলোঁ। মেঘালয়ৰ বতৰ পলকতে সলনি হয়, কিন্তু আমি গৈ পোৱাৰ সময়ছোৱাত গোটেই আকাশখন ফৰকাল হৈ পৰিছিল আৰু আমি গোটেই 7টা ফলে দেখিবলৈ পাইছিলোঁ। মেঘৰ সেইফালে সেইখন আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশ। ইয়াৰ পিছত আমি আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ ইক' পাৰ্কলৈ বুলি। ইক' পাৰ্ক হৈছে মেঘালয়ত থকা আন এখন ধুনীয়া ঠাই আৰু ইয়াত থকা জলপ্ৰপাতবোৰ অতি মোহনীয় আছিল। ইক' পাৰ্কত সোমাবৰ বাবে এণ্ট্ৰি ফিজ হ'ল 10 টকা। ইয়াত থকা জলপ্ৰপাতবোৰে সকলোকে মনোমোহিত কৰে। চেৰাপুঞ্জী মানেই বৰষুণ। গোটেই ভাৰতবৰ্ষতে চেৰাপুঞ্জীৰ এটা নাম আছে, আটাইতকৈ বেছি বৰষুণ হোৱা ঠাই। শেষত মই এটা কথাকেই ক'ম যে আপুনি যদি চেৰাপুঞ্জীলৈ আহে তেনেহ'লে 2-3 দিনৰ বাবে আহিব, কাৰণ ইয়াত চাবলগীয়া আৰু বহুত ঠাই আছে। মই অলপ দৌৰাদৌৰি কৰিলোঁ, তাৰ বাবে মই ক্ষমা প্ৰাৰ্থী। ইয়াতে আমি আমাৰ চেৰাপুঞ্জীৰ ভিডিঅ'টো শেষ কৰিলোঁ। ধন্যবাদ। এই ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।